Namaskar, swagatam live aural studio at Marosmita. Goru khuti dazi nosole uchhed obhijan. Ek breaking news ahi porse. Goru khuti dazi nosole uchhed obhijan. Goru khuti dazi abhahato ase tibro uttejona. Poristhiti niyontronor babe ardhokamarik bahinir 32ta company onar byabostha kora hoise. Arunachalor pra ahi ase 11ta kor ardhokamarik bahinir company. Anhate Gujaratar pra ahi ase 21ta ardhokamarik bahinir company. Ulekhjoggo je brihospotibare Dholpurar uchhed obhijanor samoyot arokhi aru প্রতিবাদকারীৰ সংঘৰ্ষত আৰক্ষীৰ লগতে 11 জন কোলুক আহত হোৱাৰ লগতে দুজন কৈ প্ৰতিবাদকাৰী নিহত হৈছিল আৰক্ষীৰ লক্ষ্য কৰি প্ৰতিবাদকাৰীয়ে হিলগুটি দা জাতিৰে আক্ৰমণ কৰিছিল যাৰ ফলত আৰক্ষীয়ে লাঠিচালনা আৰু গুলীচালনা কৰিবলৈ বাধ্য হৈছিল হাজাৰ হাজাৰ লোকে উচ্চ অভিযানত বাধাৰ সৃষ্টি কৰিছিল পিছত আৰক্ষীয়ে গুলীচালনা কৰাৰ প্ৰতিবাদকাৰীয়ে ছত্ৰভংগ দিয়াৰ পিছতে চলোৱা হয় উচ্চ অভিযান আৰু সেই উচ্চ অভিযানৰ দৃশ্য ইতিমধ্যে আমি দেখুৱাইছো আপোনালোকক কেনেদৰে চলিছিল উচ্চ অভিযান যথেষ্ট উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল যাৰ ফলত বাৰখন্তীয়া দৰং জিলা বন্ধ ৰাজি আহ্বান জনোৱা হৈছে আৰু এই পৰিস্থিতি বৰ্তমান খাম কাটিছে যদিও চেপা উত্তেজনা এতিয়াও অব্যাহত আছে অঞ্চলত গৰুখুটি সেয়েহে আজি উচ্চেদ অভিযান নচলোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দৰং জিলা প্ৰশাসনে আজিও যিহেতু অব্যাহত আছে তীব্ৰ উত্তেজনা পৰিস্থিতিৰ নিয়ন্ত্ৰণৰ বাবে ইতিমধ্যে 32টাকৈ অৰ্ধসামৰিক বাহিনীৰ কোম্পানী মোতায়ন কৰা হৈছে অনাৰ ব্যৱস্থা কৰা হৈছে গুজৰাট আৰু অৰুণাচলৰ পৰা আহি আছে অৰুণাচলৰ পৰা 11টা অৰ্ধসামৰিক বাহিনীৰ কোম্পানী গুজৰাটৰ পৰা আহি আছে 21টাকৈ অৰ্ধসামৰিক বাহিনীৰ কোম্পানী বৃহস্পতিবাৰে ঢলপুৰৰ উচ্চেদ অভিযানৰ সময়ছোৱাত আৰক্ষী আৰু প্ৰতিবাদকাৰী সংঘৰ্ষত ইতিমধ্যে আৰক্ষীৰ লগতে 11জন লোক আহত হৈছে জি এম চি এইচৰ ইতিমধ্যে চিকিৎসাধীন হৈ আছে বহুকেইগৰাকী প্ৰতিবাদকাৰীৰ লগতে তিনিগৰাকীকৈ আৰক্ষী দুজন প্ৰতিবাদকাৰী নিহত হৈছে এই আৰক্ষীৰ গুলীচালনাত আৰক্ষীলৈ লক্ষ্য কৰি প্ৰতিবাদকাৰীয়ে শিলগুটিত দা জাতিৰে আক্ৰমণ চলাইছিল যাৰ ফলত আৰক্ষীয়ে লাঠিচালনা আৰু গুলীচালনা কৰিবলৈ বাধ্য হৈছিল হাজাৰ হাজাৰ লোকে উচ্চেদ অভিযানত বাধাৰ সৃষ্টি কৰিছিল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল আৰু পৰৱৰ্তী সময়ত আৰক্ষীৰ গুলীত ছত্ৰভংগ দিয়া হয় যদিও বহুসংখ্যক লোকে সেই যি প্ৰতিবাদী কাৰ্যসূচী আছিল তাত আহত হোৱা দেখিবলৈ পোৱা গৈছে জি এম চি চৰ ইতিমধ্যে বহুকেইগৰাকী আঘাতপ্ৰাপ্ত চিকিৎসাধীন চলি আছে দুজনকৈ ইতিমধ্যে প্ৰতিবাদকাৰী নিহত হৈছে আৰক্ষীৰ গুলীত চলিছিল গৰুখুটিত কালিৰ দিনটোত উচ্চেদ অভিযান যি উচ্চেদ অভিযানত বাধা সৃষ্টি কৰিছিল হাজাৰ হাজাৰ প্ৰতিবাদকাৰী আৰু এজন প্ৰতিবাদকাৰী কেনেদৰে লাঠিচালনা কৰিছিল আৰক্ষীয়ে গৰুখুটি উচ্চেদ আৰু হত্যালীলাৰ বিৰোধিতাৰে আজিৰ পৰা আজিৰ দিনটোৰ বাবে বাৰখন্তীয়া দৰং জিলা বন্ধ ঘোষণা কৰা হৈছে সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ আহ্বানত এই বন্ধ ঘোষণা পুৱা 5 বজাৰ পৰা 12 ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা কৰা হৈছে আমচু এ এছ এছ পি জমিয়ত নেমচু মুছা ইত্যাদা ফ্ৰণ্টৰ বন্ধৰ আহ্বান এইকেইটা সংগঠনে আজি 12 ঘণ্টীয়া দৰং জিলা বন্ধৰ আহ্বান জনাইছে সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ বন্ধৰ আহ্বানত এ ডি এফেও সমৰ্থন আগবঢ়াইছে পুৱাৰে পৰা দৰং জিলা বন্ধ আছে দোকান পোহাৰ যান বাহনৰ চলাচল আৰু এই বন্ধৰ যি প্ৰভাৱ সেয়া কিছু পৰিমাণে হোৱা পৰিলক্ষিত হৈছে মুছা নামৰ সংগঠনটোৱে যিটোৱে ইতিমধ্যেই অভিযোগ আছে 2007-2008 চনত দৰং আৰু ওদালগুৰিত সংঘটিত যি গোষ্ঠী সংঘৰ্ষ সেই গোষ্ঠী সংঘৰ্ষত মুছা জড়িত থকা বুলি শইকীয়া তদন্ত আয়োগে প্ৰতিবেদন দাখিল কৰিছিল আৰু তাৰপিছতেই নিষ্ক্ৰিয় হৈ পৰা সংগঠনটো পুনৰ এতিয়া ওলাই পৰিছে আৰু এই মুছা নামৰ সংগঠনটোৰ প্ৰৰোচনাতে কালিৰ দিনটোত স্থানীয় ৰাইজ যথেষ্টভাৱে উত্তেজিত হৈ পৰাৰ বুলি সন্দেহ কৰা হৈছে যদিও বা এতিয়া তদন্ত কমিটি গঠন কৰি দিয়া হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ তদন্ত ইতিমধ্যে প্ৰতিবেদন দাখিল কৰা হ'ব হয়তো এই সমগ্ৰ ঘটনাৰ তদন্ত ইতিমধ্যে বিচাৰিছে মুখ্যমন্ত্ৰীগৰাকী আৰু ইতিমধ্যে আমি জনাইছোঁ যে সমগ্ৰ যি ঘটনা সেয়া তদন্তৰ আওতালৈ অহাটো বিচাৰিছে আজি যি দৰং জিলা 12 ঘণ্টীয়া বন্ধৰ আহ্বান জনাইছে বিভিন্ন সংগঠনে সেই সংগঠনসমূহে আচলতে এই বন্ধৰ আহ্বান জনাইছে যদিও সম্পূৰ্ণৰূপে দৰং জিলা বন্ধ হোৱা নাই কিছু পৰিমাণেহে হোৱা দেখিবলৈ পোৱা গৈছে পোৱাৰ ভাগত আমাৰ সতীৰ্থ সাংবাদিক নৱজ্যোতিয়ে দেখুৱাইছিলে সেই দৃশ্য আনহাতে আমি জনাওঁ যে আজি আমচু এ এছ এছ পি জমিয়ত নেমচু মুছা ইত্যাদা ফ্ৰণ্টৰ ক্ষমা কৰিব ইত্যাদ ফ্ৰণ্টৰ বন্ধৰ আহ্বান আৰু সংখ্যালঘু সংগঠনসমূহৰ সমন্বয়ৰক্ষী সমিতিৰ বন্ধৰ আহ্বানত ইতিমধ্যেই সমৰ্থন আগবঢ়াইছে এ আই ডি এফেও
আজি যেটো বন্ধ ঘোষণা কৰা হৈছে আৰু ইতিমধ্যে আমি জনাইছো যে আজি দিনটো উচ্চেদ অভিযান স্থগিত ৰখা হৈছে যেটো গৰুখুটিত কালি দিনটো যথেষ্ট উত্তেজনাপূৰ্ণ পৰিস্থিতিৰ সৃষ্টি হ'ল আৰু সেইবাবে আজি ঘটনাস্থলীত আমাৰ প্ৰতিনিধি সাংবাদিক ভাস্কৰে জনাইছে যে তাত কোনো ধৰণৰ জে চি বি তাত ৰখা হোৱা নাই এতিয়ালৈকে বা উচ্চেদ অভিযানৰ যিসমূহ বাহন থাকে সেইসমূহ ৰখা হোৱা নাই আমি বন্ধৰ কিছু দৃশ্য আমাৰ হাততে আহি পৰিছে যথেষ্ট অৰ্ধসামৰিক বাহিনী ৰাস্তাই ঘাটে মোতায়েন কৰা দেখিবলৈ পোৱা গৈছে আৰু দোকান পোহাৰ এয়া বন্ধ সম্পূৰ্ণ বন্ধ দেখিবলৈ পোৱা গৈছে কিছু কিছু অঞ্চলত দৰঙৰ বাৰ ঘণ্টীয়া বন্ধৰা বান্ধ আৰু য'ত সংখ্যালঘু সংগঠনৰ সমন্বয়ৰক্ষী সমিতিৰ আহ্বানত দোকান পোহাৰ বা গাড়ীও যাতায়াতৰ ক্ষেত্ৰতো খুব কম সংখ্যক ব্যক্তিগত বাহনৰ চলাচল দেখিবলৈ পোৱা গৈছে দুই এখন বাছ তাত দেখিবলৈ পোৱা গৈছে চলাচল কৰি আছে বাৰ ঘণ্টীয়া দৰং জিলা বন্ধ ঘোষণা যাতে বন্ধৰ সময়ছোৱাতো কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি যাতে উদ্ভৱ নহয় তাৰ বাবে যথেষ্ট সংখ্যক নিরাপত্তারক্ষী তাত মোতায়েন করা পরিলক্ষিত হয়েছে আর তালাশি অভিযান বা আরক্ষীর অভিযান অব্যাহত আছে আজি সিপাঝরে যাব এপিসিসির সজাতি দল সভাপতি ভূপেন বরার নেতৃত্ব সিপাঝরে যাব এই দলটো গৰুখুটিত সংঘটিত ঘটনাৰ বুজ ল'ব এই দলটোৱে দলটোত থাকিব বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰ আৰু বিধায়ক বসন্ত দাস পুৱা 10 বজাত গৈ উপস্থিত হোৱাৰ সম্ভাৱনা ই টি চি চিৰ এই সজাতি দলটো য'ত ইতিমধ্যে নেতৃত্ব ল'ব ভূপেন বৰাই আৰু তেওঁলোকে ইতিমধ্যে সমগ্ৰ ঘটনা তাত দুখ প্ৰকাশ কৰিছে আৰু ইতিমধ্যেই নৱজ্যোতিয়ে জনাইছিল যে তেওঁলোকে উপায়ুক্ত কাৰ্যালয়লৈ যাব বা তাত দৰঙত যিটো কংগ্ৰেছৰ ভৱন তাত তেওঁলোকে বৈঠকত মিলিত হ'ব য'ত থাকিব বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়া কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰ আৰু বিধায়ক বসন্ত দাস